নমস্কার, স্বাগতম জানাইছো। কিছুমান নতুন পদ মুকলি হৈছে, আমি কি ধৰণৰ পদ আছে সকলোবিলাক আলোচনা কৰিম, ঠিক আছে? আমাৰ অসম কমিটিৰ হয় পদ, আৰু ইয়াতে প্ৰথম আহিছে NF ৰেলৱে ফালৰ পৰা। ইয়াতে পাৰামেডিকেল ষ্টাফৰ ৰিক্ৰুইটমেণ্ট হয় এইটো, ঠিক আছে? আমি ইয়াতে 28টা টোটেল ভেকেঞ্চি আছে, এইখিনি বিষয়ে ডিটেইল আলোচনা কৰিম। ইয়াতে আহিছে NF ৰেলৱে অৰ্থাৎ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে ফালৰ পৰা আহিছে, আৰু এই পদখিনিৰ কাৰণে এপ্লাই লাষ্ট ডেট দিয়া গৈছে 30 মে' 2021লৈকে, ঠিক আছে? আপোনালোকে আৰু 7 দিন পাবই আজিৰ পৰা এপ্লাই কৰিবৰ কাৰণে। ইয়াতে প্ৰথম পদটো হৈছে হস্পিটেল এছিষ্টেণ্ট। ইয়াত হস্পিটেল এছিষ্টেণ্টৰ 14টা পদ আছে, আৰু এই 14টা পদৰ কাৰণে SSLC পাছ আপোনালোকে কৰা হ'ব পাৰে, মেট্ৰিক পাছ লগতে বা নতুবা ITI পাছ কৰা হ'ব পাৰে আপোনালোকে ইয়াতে এপ্লাই কৰিবৰ কাৰণে। নেক্সট হৈছে লেবৰেটৰী এছিষ্ট ছুপাৰিণ্টেণ্ডেণ্ট, ইয়াত এটা পদ আছে, আৰু এই পদটোৰ কাৰণে 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী লাগিব। ইয়াতে ছায়েন্সত পাছ কৰা হ'ব লাগিব, ঠিক আছে? লগতে আপোনালোকে ডিপ্ল'মা লাগিব মেডিকেল লেবৰেটৰীত। নেক্সট পদটো হৈছে হাউচকিপিং এছিষ্টেণ্ট, ইয়াতে 13টাকৈ পদ আছে। এই 13টা পদৰ কাৰণে আপোনালোকে কোৱালিফিকেশ্যন বিচৰা গৈছে SSLC পাছ অৰ্থাৎ মেট্ৰিক পাছ লগত নতুবা আপোনালোকে ITI পাছ কৰা হ'লেও ইয়াতে এপ্লাই কৰিব পাৰিব এইখিনি পদৰ কাৰণে, ঠিক আছে? ইয়াতে পেইৰ কথা উল্লেখ কৰিছে, যিটো দৰমহা হ'ব, ইয়াতে হস্পিটেল এছিষ্টেণ্ট যি পদ আছিলে সেই পদখিনিৰ কাৰণে 18,000 টকা, লগতে ইয়াতে এলাউেঞ্চসমূহ দিয়া হ'ব। নেক্সট লেবৰেটৰী ছুপাৰিণ্টেণ্ডেণ্টৰ কাৰণে ইয়াতে 35,400 টকাৰ পৰা দিয়া হ'ব। নেক্সট হাউচকিপিং এছিষ্টেণ্ট যিটো আছে তাৰ কাৰণে 18,000 টকা দিয়া হ'ব, লগতে এলাউেঞ্চসমূহ দিয়া হ'ব, ঠিক আছে? ইয়াতে ছিলেকশ্যন প্ৰচেছ আপোনালোকক ইণ্টাৰভিউ কৰা হ'ব থ্ৰু হোৱাটছএপ, ঠিক আছে? আপোনালোকে হোৱাটছএপৰ যোগেদি এটা ইণ্টাৰভিউ দিব লাগিব আপোনালোকৰ হোৱাটছএপৰ দ্বাৰা, ঠিক আছে? আৰু এই ইণ্টাৰভিউটোত দুদিনত কল কৰা হ'ব, সেই দুদিন হৈছে 7/6 আৰু 11/6, ঠিক আছে? 7/6/21 আৰু 11/6/21, ইয়াতে 10টা বজাত আপোনালোকক আৰম্ভ হ'ব, ঠিক আছে? যদি আপোনালোকে এইটো ইণ্টাৰেষ্ট আৰু হাউ টু এপ্লাই, যিসকলে ইণ্টাৰেষ্ট তেওঁলোকে এপ্লাই কৰিব পাৰিব, ঠিক আছে? যদি যিসকল ইণ্টাৰেষ্ট তেওঁলোকে, ঠিক আছে, আপোনালোকৰ সকলোখিনি স্কেনিং কৰিব লাগিব, ঠিক আছে? যিহেতু PDF হিচাপে পঠাব লাগিব, সকলো আপোনালোকৰ ডিউলি চাইন কৰিব লাগিব, ঠিক আছে? লগতে আপোনালোকৰ সকলোবিলাক ডকুমেণ্ট চাৰ্টিফিকেট যি আছে আপোনালোকৰ দিব লাগিব। এটা PDF ফাইল বনাই, এটা ছিংগল PDF, অকল এটা PDFত আপোনালোকে সকলোখিনি দিব লাগিব। আৰু ইমেইলটো দিয়া গৈছে ইয়াতে, এইটো ইমেইলত আপোনালোকে পঠাব লাগিব 30 মে'লৈকে লাষ্ট ডেট দিয়া গৈছে, ঠিক আছে? ইয়াতে সম্পূৰ্ণ